কাৰ এম কে এছনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আহিছোঁ অৰুণাচল ফুৰিবৰ কাৰণে ইয়াৰ ৰাইজ ফটো উঠাত ব্যস্ত ইয়া আহি আহি আমি অৰুণাচল সোমাইছোঁ যিহেতু আমি আগদিনাখন আছিলোঁ শদিয়াত ৰাতি গতিকে ৰাতিপুৱা আমি সাত বজাতে তাৰ পৰা ওলালোঁ ওলাই আমি লৈঙলৈ যাম বুলি আহি আছোঁ আমি এতিয়া ৰয়িঙলৈ যোৱা বৰবাৰ গেটটো পাইছোঁ এয়া হৈছে ৰয়িঙৰ বজাৰ ফাইনেলি আমি আহি ৰয়িং পাই গ'লোহি ইয়াৰে চিনেৰিটো ইমান ধুনীয়া যে আমি ৰৈ তাত দুখনমান ফটো তুলি ল'লোঁ এয়া ইনা ফটো উঠি আছে ইয়াতো ট্ৰেকিং নাকিং কৰিব বিচাৰিলেও কৰিব পাৰোঁ সঁচাকে অরুণাচল বহুত ধুনিয়া হয় এটা আমি পরশুরাম কুণ্ডলে যাবলে আহি আছো আহি থাকতে আমি বাটত রঙা কল দেখি পালো সে আমি এটা ভিডিও বনায় আনিল এটা আমার গুগল মেপে যালেই রাস্তা দেখাইছে সেইফালে আমি পরশুরাম কুণ্ডলে আহি আছো ইয়া চাও ইমান ধুনিয়া সিনেরি ভিডিও নকরাকে থাকি নিল কিন্তু আমি যিফালে আহিছিলোঁ ৰাস্তাটো ইমানেই বেয়া আছিল যে আমাৰ একত্ৰিছ কিলোমিটাৰ বাটত আমাৰ তিনি আঢ়ৈ ঘণ্টা তিনি ঘণ্টামান লাগিল বহুত কষ্টৰ মূৰত আনি আহি আহি ফাইনেলি পৰশুৰা মন্দিৰ পালোহি এয়া চাওঁ মুখৰ অৱস্থা নাইকিয়া হৈ গৈছে ইমানেই আমাৰ আজি কষ্ট হ'ল ভগৱানক পাবলৈ হ'লে সঁচাকৈয়ে কষ্ট কৰিব লাগিব এতিয়া আমি মেইন কুল্লকলৈ গৈ আছোঁ প্ৰথমে আমি অলপ ওপৰলৈ উঠি যাব লাগিব তাৰপিছত অলপ তললৈ নামি যাব লাগে এয়া হৈছে পৰশুৰাম মন্দিৰ ইয়াতে বহুত কেইবাখন মন্দিৰ আছে কালিমা মন্দিৰ শিৱ মন্দিৰ ওপৰলৈ আহি আছোঁ য'ত য'ত মেইন কেন্দ্ৰটো আছে আমাৰ ৰাইজে খোজকাঢ়িব পৰা নাই লাহে লাহে আহি আছে ওপৰলৈ ইমাবা দাদা নিচি আৰু মাণ্ডৱী সকলো তললৈ আহি আছোঁ কুণ্ড পোচাকৰ কাৰণে ইমানেই পানীৰ আৱাজ আছিল যে সেইখন সময়ত ঘূৰি ধুই ইমান কঁপিছিলে মই তললৈ যাবলৈ নোৱাৰিম সেই ভাবিছোঁ এয়া হৈছে পৰশুৰাম কুণ্ড এয়া আপোনালোকে দেখিছেনে ইমান পানীৰ আৱাজ ইমানেই ভুল পানী একো সীমা নাপায় মই শুনা মতে পৰশুৰামে যেতিয়া পিতৃ আদেশ মৰ্মে মাটিক সাৱচ্ছেদ কৰিছিল আৰু তেতিয়া তেওঁৰ হাতৰ পৰা পিঠাখন মানে এৰা খাই যোৱা নাছিল আৰু এদিন তেওঁ যেতিয়া ইয়াত আহি পেলাই পানী খাইছিলে তেতিয়া তেওঁৰ হাতৰ পৰা পিঠাখন এৰা খাই গৈছিল সেয়ে ইয়াৰ নাম পৰশুৰাম সুন্দৰখা নৈছিল বুলি জনা যায় এতিয়া আমি এই মন্দিৰতে সেৱা কৰি ল'লোঁ আৰু ইয়াৰ তলতে মানুহে গা ধুব পৰাকৈ ব্যৱস্থা কৰি দিছে তাত যেতিয়া গা ধোৱা হয় যি কাপোৰখিনি গা ধোৱা হয় সেই কাপোৰ এৰি থৈ যাব কেইনাবা ৰৈ ৰৈ আহি আছে যাওঁ যে ক'বলৈ ক'বলৈকে কাৰণে আমি ইমান দূৰ গ'লোঁ গমেই নাপাওঁ কিন্তু এতিয়া আহোঁ যে নোৱাৰা হৈ গৈছোঁ